কেনে আছা নীলাঞ্জনা? কেনে আছা নীলাঞ্জনা? আশা কৰোঁ ভালে আছা। সিদিনা দেখিলোঁ তোমাক চৌহাম শ্বপিং মলত। তুমি ব্যস্ত আছিলা। তোমাৰ ভাল লগা সেই সুমথিৰা ৰঙৰ কুৰ্তীটো চোৱাত। আঁতৰৰ পৰা ৰ লাগি চাই ৰৈছিলোঁ মই এপৰ তোমাৰ ফালে। তুমি কিন্তু মোক দেখা নাছিলা। তোমাক দেখি সেইদিনা মোৰ বুকুৰ কনক চম্পাজোপা আকৌ ৰুৱাই উঠিব খুজিছিল জানা। তোমাৰ শিৰত তীৰ বিৰাই থকা ৰাঙলী বোলে যে মোক বাৰে বাৰে সোঁৱৰাই দিছিল তোমাৰ আৰু মোৰ মাজৰ বাস্তৱ ৰেখাডাল। তুমি বাৰু এতিয়াও সুমথিৰা ৰং ভাল পোৱানে নীলাঞ্জনা? এদিন যে মই কৈছিলোঁ তোমাক সুমথিৰা ৰঙে তোমাক বৰ ধুনীয়া লাগে। সুমথিৰা ৰংবোৰে আহি তোমাৰ গালত সূৰুযমুখী বোল হালে। তুমি যে লাজতে ৰঙা চিহ্ন পৰি গৈছিলা। তোমাৰ যে কি হৈছিল সেইদিনা। তোমাৰ বাৰু এতিয়াও মনত আছে নেকি নীলাঞ্জনা? মনত পৰেনে নীলাঞ্জনা সোঁৱৰণিৰ সেই অতীতৰ দিনবোৰ? উমানন্দৰ ঘাটত বহি অস্তমান দেউতাৰ সেঙুলীয়া আবেলিবোৰৰ মিঠা আৱেশনা সেই দিনবোৰত ঘণ্টাৰ পিছত ঘণ্টা পাৰ কৰি দিয়া সময়বোৰ কত ভংগিকা ইজনে সিজনে পৰিপূৰক হৈ যোৱা স্বপ্নবিহুৰ আলয়ত সপোন ৰচি কল্পনা সাগৰত বুৰ জোৱাৰ। বিশ্ববিদ্যালয়ৰ নাহৰতলৰ ঘৰ্মাক্ত দুপৰীয়াবোৰত চম্পু ভায়াৰ পৰা কুলফি খোৱা, তৃষ্ণাতুৰ কণ্ঠেৰে কুলফিত চুমুক দিয়া তুমিজনীক পখিলা খেদি ফুৰা বয়সৰ নীলাঞ্জনাজনী যেন লাগিছিল জানা। তোমালৈ যে মই মনে মনে চাইছিলোঁ তুমি নেদেখাকৈয়ে। তুমিতো তেতিয়া মোলৈ চোৱাই নাছিলা। কুলফি খোৱাতহে ব্যস্ত হৈ পৰিছিলা তুমি। উৰ্বশী হলত চিনেমা চাবলৈ গৈ পপকৰ্ণ খাই খাই পাৰ কৰি দিয়া মনত আছেনে নীলাঞ্জনা? কথাবোৰে দেখোন আজি মোক আকৌ উন্মনা কৰি তুলিছে। তোমাক দেখি আজি মোৰ সমাধিত সপোনবোৰে আকৌ কি হবাৰো চটফটাই উঠিছে নীলাঞ্জনা। এদিন আহিছিলা তুমি অবিনষ্ট চুলিৰে, ৰঙা পৰা সজল চকুৰে কৈছিলা তোমাৰ আৰু মোৰ মাজৰ জীৱন মেৰুৰ বিন্দুৰ গতি যে সলনি হব গৈছে। অপ্ৰত্যাশিত নাছিল মোৰ বাবে কথাবোৰ। তোমাক পোৱাৰ পৰা তোমাক হেৰুৱাৰ ভয়টোৰ সৈতে ইতিমধ্যে মই যে সহবাস কৰিছিলোঁ। তুমি যে মাজে সময়ে কথাৰ মাজতে কোৱা মা দেউতাৰ কথা পেলাব নোৱাৰা তুমি। বিশেষকৈ তুমি দেউতাৰ অসুখৰ কথা ভাবি সিদ্ধান্তবোৰ ল'বলৈ বাধ্য হৈছিলা। তোমাৰ কথা আছিল দেউতাৰ শেষ ইচ্ছাক তুমি অগ্ৰাহ্য কৰিব নোখোজা কেতিয়াও। হিয়া ফাটিছিল মোৰ তোমাক হেৰুৱাৰ যন্ত্ৰণাত। যদিও মই স্থিৰ হৈ ৰৈছিলোঁ। তোমাৰ গাঁতৰ ভৰা চাৱনিয়ে তোমাৰ দুচকুত থোপ খোৱা নিয়ৰ কণাই মোক বিধ্বস্ত কৰি তুলিছিল। কিন্তু মই নিজকে সংযত কৰি ৰাখিছিলোঁ।
আমাৰ ভাল পোৱাটো ইমান দুৰ্বল আছিল জানো নীলাঞ্জনা? তুমিও বুজি পাইছিলা, মই মোকো বুজাই লৈছিলো। প্ৰাপ্তিয়েই জানো সকলো ভাল পোৱাৰ নাম হ'ব পাৰে? প্ৰেমৰ অন্য এক নাম ত্যাগ নহয় জানো? প্ৰেম আত্মাৰ মিলন, প্ৰেম এক স্বৰ্গীয় অনুভূতি। সঁচা প্ৰেম আত্মাত বাস কৰে। প্ৰকৃত প্ৰেম যি অমৃত মধুৰ, এক বোৱতী নদীৰ দৰে। বুজিছিলা তুমি, আৰু বুজিছিলো সেয়া ময়ো। সেইবাবেই তোমাক হেৰুৱালেও তুমি আজিও মোৰ বুকুৰ মাজত আছা। এতিয়াও সেই কনক চম্পাজনীয়েই হলি। যোৱাৰ আগত তুমি দি যোৱা হালধীয়া গোলাপ পাহি মই এতিয়াও সযতনে সাঁচি ৰাখিছো। জানানে নীলাঞ্জনা, সেইদিনা তোমাৰ কপালত এটি দীঘলীয়া চুমা আঁকি দিব খুজিও ৰৈ গৈছিলো মই। আচলতে যোৱাৰ পৰত তোমাক স্পৰ্শ কৰি তোমাৰ ভাল পোৱাক আৰু মোৰ ভাল পোৱাক তুচ্ছ কৰিবৰ মন নাছিল মোৰ। থাকক এনেকৈ সযতনে বুকুৰ মাজত তোমাৰ আৰু মোৰ ভাল পোৱাবোৰ। কৈছিলা তুমি পাহৰি পেলোৱা মোক, পাহৰি যোৱা বুলি ক'লেই জানো পাহৰিব পাৰি? কোনোবা দূৰলৈ আঁতৰি গ'লেহে পাহৰিব পৰা যায়। তুমিতো সদায় মোৰ মাজতেই আছা, মোৰ প্ৰতিটো উশাহত, মোৰ প্ৰতিটো পাল তেজত আৰু প্ৰতি শিৰে শিৰে। কেইদিনমানৰ পিছতে তুমি বগা পাতল সাজ পিন্ধি কপালত ৰাঙলী সেন্দুৰীয়া ফুল আঁকি গুচি গৈছিলা অচিনা এখন ঘৰলৈ। চম্ভালি লৈছিলো মই মোক। তোমাৰ সুখ বিচাৰি মই নিজকে অসুখী কৰাৰ পক্ষপাতি নাছিলো। তুমিতো মোৰ মনৰ মাজতে আছিলা, এতিয়াও আছা আৰু সদায় থাকিবা। ভালে থাকিবা নীলাঞ্জনা, আজীৱন তোমাকে মই ভাল পাই ৰম, হয়তো আমৃত্যু। তোমাৰ বাবেই থাকিব মোৰ হৃদয়ত ভাল পোৱা নীলাঞ্জনা। তুমি মোৰ হৃদয়ৰ কনক চম্পা, মোৰ অনুভৱী উশাহৰ ৰজনীগন্ধা, মোৰ জীৱন বাটৰ অপৰাজিতা। ভালে থাকা নীলাঞ্জনা, কেৱল তুমি ভালে থাকা নীলাঞ্জনা।